জামতাৰাৰ এই জিলাখন সমগ্র বিশ্বৰে পৰিচিত। জামতাৰাৰ এটা ফোন কলে মানুহক দৰিদ্ৰ কৰি দিব পাৰে। এই ঠাইখিনি খুবেই ভয়লগা। এই স্থানটো ইমানেই বিপদজনক আৰু কুখ্যাত যে জামতাৰাত এটা ৱেব শৃংখলাই সমগ্র জামতাৰাখনকেই বিপদমুখী কৰি তুলিছে। দেশৰ যিকোনো প্ৰান্তত হোৱা প্ৰতিটো মুখ্য চাইবাৰ অপৰাধৰ মূল জামতাৰাতে আছে। समाज हमारा जो है वो देवघर पढ़ा लिखा जो जगह है ही, यहाँ से पढ़े लिखे लोग में, लेकिन नौकरी समय पर नहीं मिल पाती है, टेक्निकल है। और नया माहौल क्रिएट हो गया है कि जब पैसा नहीं रहता है, कोई दूसरे लोगों के पास पैसा रहता है, तो क्विक मनी जो होता है, अचानक से पैसा कैसे कमाएं, तो ये लोग गलत दिशा में भटकाव पाते हैं। यहाँ पे पहचान हमारी सावन मेला को लेकर के थी, एक पर्यटक नगरी के रूप में थी, लेकिन आजकल अब कहीं भी बाहर में देवघर भी अब इतना बदनाम साइबर क्राइम के रूप में होने लगा, ये बहुत चिंता की विषय है। देवघर जार अर्थ হৈছে দেৱতাৰা বাস। ঝাৰখণ্ডৰ সাংস্কৃতিক ৰাজধানী দেৱঘৰ পৰিচয় ভগৱান শিৱ ৰূপেৰে। এই শিৱৰ চহৰখনে বাবাধামৰ নামত নিজৰ পৰিচয় দাঙি ধৰিছে। কিন্তু এতিয়া এই পবিত্ৰ স্থানটো সাইবার অপরাধর এটা দেনত পরিণত হয়েছে। এই শিবর শহরখনের বাবাধাম নামেরে এক নিজা পরিচয় আছে, কিন্তু এটাই পবিত্র স্থানও সাইবার অপরাধীর দেনত পরিণত হয়েছে। উনকা জো অ্যাক্ট হ্যা ইয়া মাল প্র্যাকটিসেস হ্যা, ইট ইজ লাইক এক্সপার্ট আইটি প্রফেশনালস। রিজন ইয়ে হ্যা কি জো সাইবার ক্রিমিনালস পহলে সে কাম কর রহে হ্যা, कुछ पैसा लेकर के या अपनी संख्या बढ़ाने के लिए टीनेजर्स को उसको ट्रेनिंग देते हैं और इस ट्रेनिंग के कारण वो खुद भी एक्सपर्ट हो जाते हैं। এই বছৰ ইয়াত চাইবাৰ অপৰাধৰ 87টা গোচৰ ৰুজু কৰা হৈছে আৰু বৰ্তমানলৈকে মুঠ 372 গৰাকী চাইবাৰ অপৰাধীক কাৰাগাৰত ৰখা হৈছে। আশ্চৰ্যজনক কথাটো হ'ল, যিসকলক ধৰা হৈছে তেওঁলোক অতি কম শিক্ষিত, কিন্তু তেওঁলোকে শিক্ষিত আৰু সু অৱগত লোকসকলক অতি সহজে ঠগে। চাইবাৰ ক্ৰিমিনেল বনে কা যো ৰিজন হে और साइबर से जो ठगी में साइबर क्रिमिनल साइबर ठगी कर पाते हैं, उसका एक बड़ा रीज़न है इजी मनी। तो साइबर क्रिमिनल्स ये सोचते हैं कि इसमें कोई बिजनेस के लिए आपको पूंजी लगाने की आवश्यकता नहीं है, कोई शॉप खोलने की आवश्यकता नहीं है, किसी इंफ्रास्ट्रक्चर को बनाने की आवश्यकता नहीं है, मोबाइल एक दो सिम इत्यादि रखने के बाद आप अब ठगी का काम कर सकते हैं। दूसरा है जिनको ठगा जाता है उनको भी नॉर्मली लेयरिंग किया जाता है, उनको भी लालच दिया जाता है। লগতে এটা বিষয় যে এইবোৰৰ বেছিভাগ অভিযুক্ত কম বয়সৰ, তেওঁলোকৰ বহুতে ইতিমধ্যে ঠক প্ৰবঞ্চনাৰ অভিযোগত জেললৈ গৈছে, কিন্তু জেলৰ পৰা ওলাই আহিবলৈ লওঁতে তেওঁলোক পুনৰ চাইবাৰ অপৰাধত ধৰা পৰে। দোষীসকলৰ ভিতৰত আছে অভিযান্ত্ৰিক বিজ্ঞানত পঢ়ি থকা যুৱকসকল, তদুপৰি পৰিয়ালৰ বহু সদস্যই একেলগে মানুহক ঠক প্ৰবঞ্চনা কৰাৰ কামো কৰে। জিলা আৰক্ষী কেপ্টেইনৰ মতে সহজ ধন উলিওৱা ব্যয় ৰুচি আৰু কামৰ ফলত যুৱকসকলক চাইবাৰ অপৰাধীৰ পৃথিৱীখনত অতি দ্ৰুত গতিত প্ৰৱেশ কৰাইছে। জামতাৰা সে চাইবাৰ ক্ৰাইম আগৰ হম দেৱঘৰ কি তুলনা কৰে তো ইহাঁ পে কম নহি হে, লেকিন হাল কে দিনো মে খাসকৰ আমাৰে DGP MB ৰাও চাহাব কে দ্বাৰা পুৰা ইনিচিয়েটিভ লিয়া গয়া হে কি চাইবাৰ ক্ৰাইম কো হম লোকো খতম কৰনা হে। চাইবাৰ অপৰাধীসকলে বিভিন্ন কৌশলেৰে সাধাৰণ মানুহক ঠগা পৰিলক্ষিত হয়। কেতিয়াবা গ্ৰাহক সুৰক্ষা বিষয়া হৈ, কেতিয়াবা বেংক অফিচাৰ হৈ, তেওঁলোকে ATM বন্ধ কৰি আৰু KYC আপডেট কৰাৰ নামতো আপোনাক ফোন কৰি OTP সংগ্ৰহ কৰে। तो अभिभावक जो बच्चे को फ़ोन दे रहे हैं, चाहे ऑनलाइन पढ़ाई की बात हो या जो भी चीज़ें हों, उसके लिए उन्हें हमेशा एक निगरानी में रखने की ज़रूरत है कि बच्चे उस फ़ोन का इस्तेमाल सही चीज़ के लिए कर रहे हैं या गलत चीज़ों के लिए। और उनका आकर्षण कहीं ना कहीं एक मनी ओरिएंटेड हो जा रहा है, वो पैसे के एक लालच में आकर ऐसे कामों में खुद लिप्त होते जा रहे हैं, जो हमारे समाज के लिए बहुत बड़ा खतरा बन रहा है। এই স্থানৰ লোকসকলে বাবাধামৰ ওপৰত আৱৰি থকা চাইবাৰ অপৰাধৰ সংকটত ভুগি আছে। প্ৰযুক্তিৰ এই যুগত মোবাইল আৰু কম্পিউটাৰৰ পৰা আঁতৰত থকাটো কঠিন। এনে পৰিস্থিতিত সতৰ্কতা হৈছে চাইবাৰ অপৰাধৰ বিৰুদ্ধে সজাগ হৈ থকা।
যদিও কম্পিউটাৰ মোবাইল আৰু নতুন বেংকিং সুবিধাই জীৱনটো অলপ সহজ কৰি তুলিছে, তেওঁলোকৰ সঠিক ব্যৱহাৰ বুজি পোৱা আৰু জনাটো গুৰুত্বপূৰ্ণ। লগতে ডাঙৰ হোৱা শিশুৰ ৰুচি আৰু কাৰ্যকলাপ অলপ নিৰীক্ষণ কৰাটো সমানে গুৰুত্বপূৰ্ণ। নেশ্যনেল ডেস্ক, ইটিভি ভাৰত অসম। এনেধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।